কাপোৰ এটা নিদিয়ে অ মা মই চুলি ষ্টেট কৰিব পইচা দে গো কি হল কাপোৰ লাগে তাই চুলি ষ্টেট কৰিব লাগে এই ধদুৱানী পঢ়া শুনা নাই কাইলৈ পৰীক্ষালৈ মেট্ৰিক আহিছে পঢ়িব লাগে এতিয়া তাই চুলি ষ্টেট কৰিব লাগে হা ঘোঁৰা ফানকেইটা চুলি ষ্টেট নকৰিলে হ'ব সোনকালে কিতাপৰ চলে অ মা মোক কাপোৰ লাগিবই মই গম নাপাওঁ মোক কাপোৰ লাগিবই কাইলৈ সৰস্বতী পূজা পালেই ডাঙৰ জীয়েকৰ হ'লে এখন ষ্টেপ কৰিবলৈ পইচা দি পঠিয়াইছে মই কিমান দিনৰ পৰা ক'লো ওখ জোতা এযোৰ লাগিব বুলি কৈ পিনে এতিয়ালৈকে দিয়াই নাই মোক আজিৰ ভিতৰত লাগিবই মই গম নাপাওঁ মোক ডাঙৰ জীয়েকৰ হ'লে দি পঠিয়াইছে পইচা পাতিয়ে ক'ৰ পৰা দিয়া গম নাপাওঁ মোক আজিৰ ভিতৰত দিব লাগিবই নহ'লে মই সৰস্বতী পূজা নাযাওঁ আজি ওখ জোতা নিদিয়ালৈকে আজি ক'ৰ পৰা দিয়া নাজানো মোক দিব লাগিবই হাই অ' তাইক ওখ জোতা কিনি দিব লাগে হা বায়েজনীয়ে চুলি ষ্টেট কৰিবলৈ নিলে নহয় লোকৰ ঘৰৰ পৰা 2 টকামান আনি দিলোহি চুলি ষ্টেট কৰি আহিলেগে সৰস্বতী পূজা তহঁতৰ দুজনী গাতহে লাগিছে লোকৰ ছোৱালী সেইবোৰ খবৰে নাইকিয়া কামে বনে কৰি ঘূৰি ফুৰিছে আমাৰ সৰস্বতী পূজা লাগিছে চুলি এডালো নাইকিয়া কৰিম আকৌ এডালো নাইকিয়া কৰিম দুইজনীকে হাতী খালত দিম মই চিনি পোৱা নাই কথা ক'বলৈ আহিছে চুলি ষ্টেট কৰিব লাগে বাপেৰ এটা খবৰে নাই হা কাইলৈ ফটোজাটো মোক দিবি কেলে দিম আকৌ মোৰ ভাগৰহে এযোৰ তোক দেখোন কাইলৈ দেখোন চুলি ষ্টেট কৰিবলৈ পইচা দিলেই তই যে মোক বাহিৰত মাৰিছ তই মাক কৈ দিম নি তহঁতে পঢ়া শুনা সময়ত কি হৈছে বাখৰ হা কাইলৈ পৰহিলৈ মেট্ৰিক পৰীক্ষা এটা পাইছেহি তহঁতি গম পাৱ নে নাপাৱ এই পৰীক্ষা দিবি না তহঁতি দুইজনী যে সৰস্বতী পূজালৈ যোৱা যে চিঞৰ বাখৰ লাগি আছ তাই যে চুলি ষ্টেট কৰিলে তাই ভাগৰ ওখ পাঞ্চুযোৰ মৰম কেলে দিম আকৌ মোৰ ভাগৰ পাঞ্চুযোৰ নিদো তহঁতৰ দুইজনীকে মই মূৰটো ভাঙি পেলাম চিনি পোৱা নাই মোৰ ভাঙি দিম দুইজনীকে অকল মাৰিবলৈ জানো মই পাছ কৰি দেখুৱালে হয় পাছ কৰি দেখুৱাব জানো এইবোৰ কি লিখিছ ভালকে পঢ়া শুনা নাই সৰস্বতী পূজা মই দেৱী ঘৰতে ওলাই দিম দুইজনীয়ে চাবি মইতো বেছি হৈছে যে আপোনালোকৰ নাথাক যা ধদুৱানী তোৰ অকল ঘূৰি ফুৰাহে এই ছোৱালী ভালকে পঢ় যা পঢ়িব নালাগে দুইজনী ধদুৱানী ওলাই যা বাপেক এটা খবৰে নাই নহয় ৰাতিপুৱা গধূলি অকল জীয়েকহঁতৰ খবৰ নাই হা দুজনীকে ছোৱালী চম্ভালিব নোৱাৰে মাকৰ দেউতাক লগাই দিছে এখন মাকেহে চম্ভালিব পাৰি কাইলৈ দেৱী মই ঘৰতে ওলাই দিম দুইজনীয়ে চাবি বতাহি তই কি বুলি ভাবিছ ছোৱালী দুজনীয়ে মোক শান্তি দিয়া নাই নহয় গম পাইছ আমাৰ ঘৰো একেহে একদম সৰস্বতী পূজা পালেহি বোলে কাপোৰ লাগে কানি লাগে চুলি ষ্টেট কৰিব লাগে নকবি আৰু মোৰ মাথা খাইছে গম পাইছ দুজনী ছোৱালীকে তুলি বাপেক এটা খবৰ খাতি নাই নহয় অকল মোৰ লগত লাগি থাকিব আই কাপোৰ চুলি ষ্টেট তেহেঁতহে সৰস্বতী পূজা লাগিছে একেবাৰে মোৰ একদম মাথা চুবাই দিছে লোকৰ ঘৰত ধান দাই পিনি আনি তেহেঁতকে কাপোৰ কানি কিনি দিবলগীয়া হৈছে তই সেই ধান দোৱা পইচা আনি কাপোৰ কিনি দিছ নকবি আৰু মাথা খাইছে গম পাইছ তোৰ এজনী ভালেই মোৰ দুজনীয়ে তেজ খাইছে নহয় তেজ খাইছে এই সৰস্বতী পূজা আহি তেহেঁতকলে বিহুহে আহিলে মই দিছো কালি ঠিকছে দিছো এজনী মেট্ৰিক পৰীক্ষা দিব খবৰ খাতি নাই পঢ়া শুনা তেহেঁতক সৰস্বতী পূজা লাগিছে গাত মাথা খাই দিছে তাকেহে তোমালোকে শাক বুটলি চালি কোনলি ক'ত যা মই গৰুজনী পানী অকণ খাই থওঁ মই বুটলিব ভাবিছিলো আমি এডোখৰত আজিহে আহিছো শাক বুটলি আমি নাখাওঁ নহয় তহঁতি মোক শাককেইডাল সদায় নি থাক পাই আমি আজিহে বুটলিব আহিছো পাই শাককেইডাল তাহাঁতি মোক গোটেই শাককেইডাল নিলে মই বুটলিব ভাবো তাহাঁতি পটককে আহে কোন সময়ত আহে তাহাঁতিহে জানে কলৈকে গলি মই ৰংঘৰলৈকে গলো তই কালি মই জহনীটো কলেও নগলো ন মই কালি ওচৰতে ঘূৰি ফুৰিলো আকৌ তোৰ কালি সেইটো কাৰণে দেৰি হ'ল তোৰ কি হ'ল তোৰ বয়সটো বেছি কথা হৈছে নাজানি তোৰ কথা লগাম ৰ ধনিয়া আমাৰ লগত যে ঘূৰি ফুৰিছিলি তই ৰঙাৰ লগত বাইকত উঠি পিনে ৰংঘৰ পাতি বেছি হৈছে কেলে তই ডৰ লাগিছ লগাবলৈ দে তোৰ কথা লগাম ৰ তোৰ কথা মই এতিয়া লগা আছো আজি মাক লগাবলৈ দে তই পূজা গৈহে মোৰ শান্তি হৈছে দুইজনীয়ে মোৰ মাথা খালে দেই মাথা খালে নহয় দুইজনীয়ে মাথা খালে বাপেক এটা খবৰ খাতি নাই নহয় জহনীটো কথা এটা গম পোৱা নে কি হ'ল তোমালোকৰ ছোৱালীয়ে কৈ মতাহী ছোৱালীয়ে ৰংঘৰত গৈ কালি পুৱা চেলফি মাৰি আছিলে হয় নি ছোৱালী কালি মোৰ ৰাতিহে আহিছে 9টা বজাত গম নোপোৱা গোটেই গাঁওখনত ওলাইছে মই আজি তেহেঁতৰ দুইজনীকে ঠিক কৰিম ৰ তুমি কেলে পঠিয়াইছিলা ৰংঘৰ কাইলৈ
ৰংঘৰ কাৰেংঘৰলৈ মই পঠিয়া নাই নহয় একদম ওখ জোতা কিনি দিছো চুলি ষ্টেট কৰি দিছো হা বিধা বিধা বস্তু কিনি দিছো তাই যাবি সৰস্বতী সভালৈ যাম বুলি কৈ তাইলৈ গুচি গ'ল আজিকালি ল'ৰা ছোৱালীবোৰ দেখা নাই লৈ সৰস্বতী পূজালৈ যাম বুলি কয় তাৰমানে ৰংঘৰ পাবগে সৰস্বতী পূজালৈ যাম বুলি কয় সেই পাৰ্কত সোমাই থাকিবগে আজিকালি সেইবোৰহে চলিছে এতিয়া তোমাৰ নাকটো যাব আৰু যিটো কৰি থৈ আহিলে মই যাম গা দেই যা মই ঠিক কৰিম নহয় লাষ্ট কাৰ্ড নিয়াইছে নে জহনী জাতি দুজনীয়ে মোক এই ছোৱালী দুজনীকে মই হাতী খালত দিম তহঁতে দুজনীকে তই কালি 8টা 9টা বজালৈকে তই কালি কলৈ গৈছিলি তই 8টালৈকে কলৈ গৈছিলি তই বা সোনকালে আহিছে মই গম পাইছো তই 8টালৈকে কলৈ গৈছিলি লগৰ সোপাৰ লগত ওলাই গৈছিলি তোক মই ভৰি ভাঙিম চিনি পাইছিলে ভৰি ভাঙিম এজনী জ্বলা কলা দেখুৱাইছে মোক দুইজনীয়ে এইফালে দুইজনী এইফালে আঠুকা বুলি কৈছে নাক কাণ কাটিব তহঁতি মোৰ নাক কাণ কটাইছে গোটেই গাঁৱত ওলাব পৰা নাই ঐ ইমূৰ পৰা সিমূৰ পৰা সিজনী আহি আপত্তি দিছে সিজনী আহি আপত্তি দিছে জীয়েকৰ বদনাম ওলোৱা নাই নহয় বদনাম ওলোৱা নাই এতিয়ালৈকে গম পাইছ নাই মোৰহে ওলাইছে ভনীক নামাৰ ভনীয়ে 7টা 6টা বজাত আহি ঘৰ সোমালে তই 9টালৈকে কলৈ গৈছিলি 9টালৈকে কলৈ মই মোৰ ভাঙিম চিনি পাইছ নাই ইহঁতৰ দুইজনীকে মই কাপোৰ কিনি দিলো বোলো অকণমান ফূৰ্তি কৰক এজনী মেট্ৰিক পৰীক্ষা তাই কাইলৈ পৰহিলে মেট্ৰিক পৰীক্ষা তাক ক'লো সোনকালে ধূপডাল দি ঘৰলৈ তাই ঘৰলৈ নাহিলে দেই বাপেক ভিতৰতে সোমাই থাকক ছোৱালী চম্ভালিব নোৱাৰে নহয় দুজনীকে গাব ছোৱালী কিহৰ কাজিয়া লাগিছ আজিৰ পৰা মই কি নকওঁ খৰিকা হাজি আজিৰ পৰা মই মাতে নাই এতিয়া জুয়েকে ক আজিৰ পৰা মই ঘৰত সোনকালে নোসোমাম যা দুইজনে হাঁহিবলৈ আহিছ এই হাঁহোতে জীৱন যাবই পঢ়া শুনা নাই তাই অকণ দাঁত চলাই দুইজনে আজি দিনটো আঁঠু কাঢ়ি থাক কি আপত্তি দিবলৈ আহিছ মোক আপোনাৰ ছোৱালীকেইজনী কম নহয় দিয়ক ছোৱালীক ধৰি কথা নকবি দেই মোৰ দুজনী ছোৱালী মই ধুনীয়াকে ৰাখিছো আজিলৈকে মোৰ ছোৱালী তেনেকে বদনাম ওলোৱা নাই কাৰো বাইকত উঠি যোৱা নাই তোৰ ছোৱালীজনী লগ লাগি মোৰ ছোৱালী দুজনী বেয়া হৈছে গম পাইছ আপোনাৰ কেইজনী কম নহয় দিয়ক ছোৱালীজনী ভিতৰৰ পৰা নোলাই আপোনালোকৰ ছোৱালীজনী লগ পালতহে গৈছিলে মোৰ ছোৱালীজনী ভিতৰৰ পৰা নোলাই আজি দেখিবি ইটো বাইকত কাটি দিবি সিটো বাইকত কথা কবলৈ নাহিবি দেই বতাহি তেনেকুৱা কথা কবলৈ নাহিবি ঐ তই মোৰ ছোৱালী দুজনী দূৰত যাব নোৱাৰে নহয় তোৰ ছোৱালী গম পাইছ না হ'ব তোমাৰ কেইজনী একদম ভাল নহয় আজি দেখিবা তাৰ লগত কথা কবলৈ আহিছ তেনেকে মোৰ ঘৰত আপত্তি দিবলৈ নাহিবি দেই বতাহি তোৰ চুলি চিঙি আকৌ মই ডাল কৰিম মুখে নেচা নহয় ময়ো চিঙি ডাল কৰিম বালটো কৰিবি কথা কবলৈ আহিছ যেতিয়া আকৌ মেখেলা পাক মাৰি ল'ম সুখ নাপাবি আকৌ ভালকে ৰাখিব মোৰ ছোৱালীৰ লগত ফুৰিবলৈ নিদিব ধ্বংস হৈ গ'ল তোৰ জীয়াৰ লগত মোৰ ছোৱালী নিজে আবি গম পাইছ একদম মোৰ ভাঙি দিম গম পাবি কথা কবলৈ আহিছে